গাইছ, আজি আমি আপোনালোকক লৈ যাম নগাঁৱত নতুনকে বনোৱা পাৰ্কখনলৈ, যিখনৰ নাম ৰখা হৈছে প্ৰণৱ বৰুৱা শিশু উদ্যান। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আচক প্ৰণৱ বৰুৱা শিশু উদ্যান আচলতে নেহৰুবালিৰ লগতে ইয়াৰ ওচৰতে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীও আছে, গতিকে আপোনালোকে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীলৈ আহিলেও দেখা পাব। আহক আমি প্ৰথমে টিকেটটো কৰি লওঁ। 10 টকা আৰু ডাঙৰ মানুহটো 20 টকা ন, ষ্টুডেণ্টৰ 10 টকা ষ্টুডেণ্টৰ ন। গতিকে মই টিকেটখন কৰি সোমাই আহিলোঁ, যিহেতু মই সাধাৰণ নাগৰিক, গতিকে মোৰ পৰা 20 টকা ৰাখিছে। সোমাই আহি এটা ধুনীয়া পৰিৱেশ দেখিবলৈ পালোঁ। সেয়া চাওক, স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে আহিছে ফুৰিবলৈ যাবলৈ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, কাৰণ মই আজি এই ভিডিঅ'টোত প্ৰণৱ বৰুৱা শিশু উদ্যানখনৰ গোটেইখিনি পৰিৱেশ আজি দেখুৱাম। গতিকে আহক আমি আগলৈ চাওঁ। এতিয়া চাওক কিমান ধুনীয়াকৈ সজাইছে, আচলতে বহুত ভাল লগা পৰিৱেশ এটা। যে শিশুসকল ছাত্ৰ ছাত্ৰীসকল সকলোৱে চাবলৈ আহে, এইখিনি চাওক বহুত ভাল লগা ঠাই, এইখিনি বহুত ভাল লগা। আচলতে মই ভবা নাছিলোঁ এনেকুৱা ধুনীয়া পৰিৱেশ এটা দেখিবলৈ পাম। চাওক ভিতৰত কিমান ধুনীয়াকৈ সজাইছে, ইয়াৰ কাষে কাষে ডাষ্টবিনবিলাক দিছে, ডাষ্টবিনবিলাকো বহুত কিউট বুলি ক'ব লাগিব আচলতে। এয়া চাওক, এইখিনি হ'ল অ'পেন স্পেচ, বহি পেলাই কথা বতৰা পাতিব পাৰি। এইফালে চাওক, এয়া ল'ৰা ছোৱালীবিলাকে খেলি আছে। এয়া চাওক সৰু ছোৱালী এজন ধুনীয়াকৈ খেলি আছে, মুঠতে এবাৰ সোমাই চাই যাব কিমান ধুনীয়া। যিহেতু খুলিলে বুলি মই সোমাইছোঁ, মই ভবা নাছিলোঁ যে ইমান ধুনীয়াকৈ ভিতৰত আচলতে সজাইছে। চাওক ইমান ভাল লগা জেগা এইখিনি। এবাৰ চাই যাব নেহৰুবালিৰ লগতে। আপোনালোকে যদি নগাঁও কোৰ্টখন চিনি পায় তেতিয়াহ'লে সেইখন পাৰ হৈয়ে নতুনকৈ এইখন। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু ছাবস্ক্রাইব কৰি থ'ব এনেকুৱা ভিডিঅ'বোৰ পাবলৈ। ধন্যবাদ।